খন্তেক সময়ৰ পাছতে ঘোষণা হ'ব অগপৰ প্ৰাৰ্থীৰ নাম। ধুবুৰী বৰপেটা সমষ্টিৰ বাবে প্ৰাৰ্থীৰ নাম ঘোষণা কৰিব অগপ নেতৃত্বই। আমবাৰী কাৰ্যালয়ত অগপ নেতৃত্বই ঘোষণা কৰিব তালিকা। প্ৰাৰ্থী ঘোষণাৰ পূৰ্বে অগপ নেতৃত্বক সকিয়নি বঙাইগাঁও অগপৰ নেতাকৰ্মীৰ ফণীভূষণ চৌধুৰীক প্ৰাৰ্থিত্ব প্ৰদান কৰিলে বিদ্ৰোহ হ'ব কঠোৰ সিদ্ধান্ত গ্ৰহণৰ ইতিমধ্যে হুংকাৰ দিছে বঙাইগাঁও অসম গণ পৰিষদে। লোকসভা নিৰ্বাচনত অৱতীৰ্ণ হ'ব বিচৰা নাই ফণীভূষণ চৌধুৰীয়ে নিজেও। বৰপেটাত ফণীভূষণ চৌধুৰীক প্ৰাৰ্থিত্ব প্ৰদানক লৈ চলিছিল চৰ্চা। দলৰ সিদ্ধান্তৰ বিৰুদ্ধে আগতীয়াকৈ ফণীভূষণ চৌধুৰীয়ে ব্যক্ত কৰিছিল ক্ষোভ অসন্তুষ্টি। পৰ্যবেক্ষণ সমিতিক এই বিষয়ে জনাই দিছিল বঙাইগাঁও জিলা অগপই। আকৌ এবাৰ উল্লেখ কৰিব বিচাৰিছোঁ যিহেতু আৰু মাত্ৰ কেইটামান মুহূৰ্তৰ পাছতেই অগপ নেতৃত্বই প্ৰাৰ্থীৰ নাম ঘোষণা কৰিব। যিহেতু ইতিমধ্যে বিজেপিয়ে দুটা লোকসভা সমষ্টি প্ৰতিদ্বন্দ্বিতাৰ বাবে আগবঢ়াই দিছে অসম গণ পৰিষদক। সেই দুটা সমষ্টি হৈছে বৰপেটা আৰু ধুবুৰী। এফালে কোকৰাঝাৰ প্ৰতিদ্বন্দ্বিতা কৰিব ইউ পি পি এলৰ প্ৰাৰ্থীয়ে। আজি আৰু মাত্ৰ কেইটামান মুহূৰ্তৰ পাছতে অগপ নেতৃত্বই প্ৰাৰ্থীৰ নাম ঘোষণা কৰিব। যিহেতু বৰপেটাক লৈ ইতিমধ্যে চৰ্চা চলিছে যে ফণীভূষণ চৌধুৰীক প্ৰাৰ্থিত্ব প্ৰদান কৰা হ'ব, কিন্তু ফণীভূষণ চৌধুৰীয়ে নিজে প্ৰতিদ্বন্দ্বিতা কৰিব বিচৰা নাই। এই মুহূৰ্তত আমবাৰীস্থিত অগপ কাৰ্যালয়ত উপস্থিত আছে চিফ ৰিপৰ্টাৰ অগ্নিম গগৈ। অগ্নিম, আপোনাৰ কাষলৈ গৈছোঁ আৰু মাত্ৰ কেইটামান মুহূৰ্তৰ পাছতে যিহেতু প্ৰাৰ্থীৰ নাম ঘোষণা কৰা হ'ব, কি হ'ব ইতিমধ্যে যিহেতু বৰপেটাৰ ক্ষেত্ৰলৈ যদি চোৱা যায়, ফণীভূষণ চৌধুৰীয়ে স্পষ্টকৈ উল্লেখ কৰিছে তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিব বিচৰা নাই, তেওঁ চকুলো টুকিছিল কালিৰ দিনটোত। কেনেধৰণৰ সমীকৰণ হ'বলৈ গৈ আছে কথাটো হ'ল যে এই মুহূৰ্তলৈকে অগপয় যে তেওঁলোকৰ প্ৰাৰ্থী তালিকা ঘোষণা কৰিব তাৰ কোনো নাম গুণ এতিয়ালৈকে নাই। যিহেতু কিছু সময়ৰ পূৰ্বে অগপৰ সভাপতি অতুল বৰাই বোকাখাটত এটা কথা উল্লেখ কৰিছিল যে আজি 5 বজাৰ লগে লগে অগপয় তেওঁলোকৰ প্ৰাৰ্থী তালিকা ঘোষণা কৰিব। তেওঁলোকৰ দুখনকৈ আসন, যিহেতু বিজেপিয়ে তেওঁলোকৰ মিত্ৰ দল অগপক ইতিমধ্যে এৰি দিছে, বৰপেটা আৰু ধুবুৰী সমষ্টিৰ বাবে তেওঁলোকৰ প্ৰাৰ্থী তালিকা ঘোষণা কৰিব। কিন্তু এই মুহূৰ্তত কিছু খবৰ আহিছে যে হয়তো ধুবুৰী সমষ্টিৰ বাবে কিছু কেইদিনমানৰ পিছত তেওঁলোকৰ প্ৰাৰ্থী ঘোষণা কৰা হ'ব। যদিও চৰ্চাত আছে জাভেদ ইছলামৰ নাম, প্ৰাক্তন বিধায়ক মানকাছৰ, তেখেত ধুবুৰী প্ৰাৰ্থী হিচাপে তেওঁ নিযুক্তি লাভ কৰিব পাৰে বা প্ৰাৰ্থিত্ব তেওঁক দিব পাৰে। আৰু বৰ্তমান অৱস্থাত যিহেতু বৰপেটাৰ কথাই আটাইতকৈ বেছিকৈ চৰ্চিত হৈছে যে ফণীভূষণ চৌধুৰী দলৰ জ্যেষ্ঠ বিধায়ক, প্ৰায় 38 বছৰ ধৰি তেওঁ বিধায়ক হৈ আছিল, ফণীভূষণ চৌধুৰীক বৰপেটাৰ প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰিব নেকি অগপয়? এই গোটেই কথাবোৰ নিশ্চয়কৈ এতিয়াও আছে। কিছু সময়ৰ পূৰ্বে অগপৰ কাৰ্যালয়ত প্ৰৱেশ কৰিছে যিখন বিশেষ নিৰ্বাচনী তেওঁলোকৰ কমিটি গঠন কৰিছিল বীৰেন্দ্ৰ প্ৰসাদ বৈশ্য, কমলা কলিতা, তেওঁলোকৰ ইয়াত আছে। আমি হয়তো কিছু চেষ্টা কৰিম তেখেতৰ লগত কথা পাতিবলৈ। অকণমান আপোনালোকৰ ওচৰলৈ আহিছোঁ যিহেতু আজি ঘোষণা কৰাৰ কথা আছিল। বীৰেন্দ্ৰ, আপোনাৰ ওচৰলৈ আজি ঘোষণা কৰাৰ কথা আছিল, আপোনালোকৰ প্ৰাৰ্থী তালিকা কি হৈছে এতিয়ালৈকে? না, আমি ঘোষণা কৰিম বুলি ক'তো কোৱা নাই। আজি আমাৰ কিছুমান প্ৰাৰম্ভিক স্তৰ আছে। আমি দুটা সমষ্টি পাইছোঁ, বৰপেটা আৰু ধুবুৰী। ধুবুৰীৰ প্ৰতিবেদন সম্পূৰ্ণ আহি এতিয়াও পোৱা নাই। যিখিনি অবজাৰ্ভাৰ পঠাইছোঁ তেওঁলোক এটা অংশ আহি পাইছে, এটা অংশ আহি পোৱা নাই। আৰু সভাপতি সম্পাদকো, সভাপতি কাৰ্যকৰীও বাহিৰত আছে। তেওঁলোকে আমি এটা আলোচনা বহি সভা এখন কৰি আজি আমাৰ সিদ্ধান্ত ল'ব পৰা যাব, আপোনালোক আমি জনাই দিম। আজিয়ে কৰিম, এই মুহূৰ্তত কৰিম বুলি আমি ক'ব নোৱাৰোঁ। সভাখন হৈ যোৱাৰ যিকোনো মুহূৰ্তৰ পিছত আমাৰ ঘোষণা হ'ব। অৰ্থাৎ আজি আপোনালোকৰ প্ৰাৰ্থী ঘোষণা নহ'ব পাৰে? আজি মই হ'ব বুলিও নকওঁ, নহওঁ বুলিও নকওঁ। আল্টিমেটলি দল এটা, আমি আমাক এখন কমিটি গঠন কৰা হৈছিল, কমলা কলিতা, ৰমেন্দ্ৰ কলিতা মোক লৈ, বৰপেটা সম্পৰ্কত আৰু ধুবুৰী সম্পৰ্কত সত্য ভূপেন্দ্ৰ, সত্যবোধ কলিতা, অপূৰ্ব চেলে কমিটি এখন বনাইছিল। আমি বৰপেটা লোকসভা সমষ্টি সম্পৰ্কত আমাৰ বিভিন্ন জিলা সমিতিৰ লগত কথা পাতি, বিভিন্ন প্ৰাৰ্থীসকলৰ লগত কথা পাতি, বঙালী প্ৰাৰ্থী আৰু বিভিন্ন বিধান পৰিষদ আমি ভ্ৰমণ কৰাৰ পিছত যি প্ৰতিবেদন আমি প্ৰতিবেদন পালোঁ, আমি সভাপতি কাৰ্য সভাপতিলৈ প্ৰেৰণ কৰিছোঁ। তাৰ ওপৰত তেওঁলোকে আলোচনা কৰি এখন সভা কৰি সিদ্ধান্ত গ্ৰহণ কৰি আমাক জনাব আৰু ধুবুৰীও সেই প্ৰতিবেদন আলোচনা সিদ্ধান্ত হ'ব। যেতিয়া আমি সিদ্ধান্ত হওঁ, লগে লগে আমি আপোনালোক অৱগত কৰিম। দেখা গৈছে এটা কথা ওলাইছে যে ফণীভূষণ চৌধুৰী দলৰ আপোনালোকৰ আটাইতকৈ জ্যেষ্ঠ বিধায়ক, তেওঁ যিহেতু প্ৰাৰ্থিত্বৰ দৌৰত আছে কিন্তু নিজে তেওঁ যে খেলিম বুলি তেওঁ কোৱা নাই বা তেওঁ দলে সকলো চিন্তি
দলৰ বৃহৎ স্বাৰ্থৰ কাৰণে দলৰ সকলো চিন্তি দলে সিদ্ধান্ত গ্ৰহণ কৰিব। দলৰ মাননীয় সভাপতি ইতিমধ্যে কমিটি গঠন কৰি দিছে, কমিটিৰ প্ৰতিবেদন হৈছে। সেই সম্পৰ্কত আমাৰ পাৰ্টি এটা ডিচিপ্লিন পাৰ্টি, সেই পাৰ্টিৰ যিটো সিদ্ধান্ত গ্ৰহণ কৰিব, দলৰ সভাপতিৰ যিটো সিদ্ধান্তত অনুমোদন জনাব, সেই সকলোৰে কাৰণে গ্ৰহণযোগ্য। অৰ্থাৎ তেওঁ অসন্তুষ্টি থাকিলেও তেওঁতো অসন্তুষ্টি থকা নথকা সেই সম্পৰ্কে আমি আলোচনা কৰা নাই। সেই সম্পৰ্কে আমি আলোচনা কৰিছোঁ দলৰ প্ৰাৰ্থী, আমি ছিটটো জিকাৰ আমাৰ ৰণনীতি, ছিটটো আমি কেনেকৈ জিকিম, সেইটো অসন্তুষ্টি আপোনালৈ গৈছে, আমিতো কোৱা নাই, আৰু তেওঁলোকক দিম নিদিম সেই বিষয়েও আমি কোৱা নাই। আমি কৈছোঁ সভাপতিয়ে কমিটি গঠন কৰি দিছিল, কমিটিৰ প্ৰতিবেদন বৰপেটা সম্পৰ্কে আমি দাখিল কৰিছোঁ, ধুবুৰীৰ কমিটি দাখিল কৰা নাই। সেই সমস্ত প্ৰতিবেদন চাই মাননীয় সভাপতিয়ে সভা কৰি সিদ্ধান্ত জনাব, সেই সিদ্ধান্ত আপোনালোক জনাম। ইয়াত প্ৰাৰ্থী কাক দিছোঁ, কাক নিজকো ঠিক হোৱা নাই, মনোমালন্য এইবিলাক একো অহা নাই। মই আপোনাৰ ওচৰলৈ আহিছোঁ, ধুবুৰীত এতিয়াও আপোনালোকে চূড়ান্ত কৰা নাই, কেইবাজনো নাম আহিছে? আমাৰ চূড়ান্ত মানে কি প্ৰতিবেদনবিলাক, আমাৰ পৰীক্ষাবিলাক চলি আছে বা আমাৰ বৈঠকবিলাক চলি আছে, মনৰ বুজ লোৱা কামবিলাক চলি আছে, দুই এদিনৰ ভিতৰতে চূড়ান্ত হৈ যাব। আৰু মই ভাবোঁ যে গোটেই কথা কামবিলাক হৈছে এইকাৰণে যাতে আমাৰ কোনো ধৰণৰ ক্ৰুটি নৰয়। আমি আগতেও কৈছোঁ যে এইবাৰ নিৰ্বাচনত আমি যিকোনো মানে ভালকৈ নিৰ্বাচন খেলিবৰ কাৰণে আমি প্ৰস্তুত হৈছোঁ, আৰু যাতে আমাৰ কোনো ক্ৰুটি নাথাকে তাৰ প্ৰতি আমি বেছি লক্ষ্য ৰাখিছোঁ। আৰু সেইকাৰণে সময় লাগিছে, আৰু সময় লগাটো স্বাভাৱিক যাতে ক্ৰুটিটো কোনো কাৰণত থাকিব নোৱাৰে। আজি এখন ভিডিঅ' কনফাৰেন্সিঙো হোৱা কথা আছে, নহয়? আমি আমাৰ মাননীয় সভাপতি আৰু কাৰ্যকৰী সভাপতিৰ লগত আমি আলোচনাত বহিম, আৰু সেইটো আমি কি ধৰণে তেওঁলোকে আহিব পাৰিলে হয়তো আহিব, বা যদি কিবা কাৰণত আহিব নোৱাৰে তেওঁলোকৰ আমি অভাৰ টেলিফোন হ'লেও আমি আলোচনাটো কৰিম। গতিকে এই গোটেই কথাটো নিৰ্ভৰ কৰিব তেওঁলোকৰ মানে কিমানখিনি সময়ত তেওঁলোকে সময় দিব পাৰে তাৰ ওপৰতে নিৰ্ভৰ কৰিব। মোক এটা কথা কওকচোন, যে আপোনালোকৰ দলৰ সভাপতি অতুল বৰা ইতিমধ্যে বোকাখাটত কৈছে যে আজি এখন আসনৰ হয়তো প্ৰাৰ্থীৰ নাম ঘোষণা কৰিব পাৰে, সেয়া হৈছে বৰপেটা। মানে ঘোষণা হ'লে দুয়োটাই হ'ব, মানে আজিও হ'ব পাৰে আৰু হয়তো মানে মানে দেৰিকৈও হ'ব পাৰে, হ'ব পাৰে। আজি এইটো কথা নহয় যে আজি হ'ব নোৱাৰে, এনেকুৱা কথা নহয়, আজি হ'ব পাৰে। কিন্তু এই মুহূৰ্তত এইটো কথাই আছে যে আমি যিকোনো মুহূৰ্ততে আমাৰ প্ৰাৰ্থীৰ ঘোষণাটো হ'ব পাৰে, যিকোনো হয়। ইতিমধ্যে মই এটা কথা উল্লেখ কৰিছোঁ যে অগপৰ যি নিৰ্বাচনী কমিটি আছে তেওঁলোকৰ দুজনকৈ সদস্যক মই ইতিমধ্যে ইয়াত লগ পাইছোঁ, ডক্টৰ কমলা কলিতা আৰু ডক্টৰ বীৰেন্দ্ৰ প্ৰসাদ বৈশ্য। দুয়োজনে এটা কথা স্পষ্ট কৰি দিছে যে হয়তো আজি প্ৰাৰ্থী তালিকা ঘোষণা হ'বও পাৰে, যিকোনো মুহূৰ্ততো হ'ব পাৰে বা নহ'বও পাৰে, এনেকুৱা ধৰণৰ কথা তেওঁলোকে বৰ্তমান অৱস্থাত উনুকিয়াই দিছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।